ইভানক বাস্কেটবল প্ৰেক্টিছৰ পৰা যেতিয়া আনি আছিলোঁ আহোঁতে মোৰ লস্সি খোৱাৰ এনেকুৱা খক লাগি আহিছিলে নহয় আহি পেলাই মানে মই কাপোৰো সলোৱা নাই অকল হাতকেইটাহে ধুইছোঁ আহিয়ে বনাই লৈছোঁ কাকো দিয়াই নাই ফাৰ্ষ্টে মই খাই লওঁ ইমানেই মন গৈছে খাবলৈ ওপৰতে কি দিব লাগিছোঁ মই দেখুৱাই আছোঁ বাৰু ওপৰতে অলপ মই মেংগো আইচক্ৰীম বনাইছিলোঁ অলপমান ওপৰতে দি লওঁ মেংগো আইচক্ৰীমৰ ৰেচিপি লাগিলে ক'ব মই দিম একদম ঘৰুৱা মানে সামগ্ৰীৰে বনোৱা হয় ইমানেই মন গৈ আছে খাবলৈ মই ফাৰ্ষ্টে খাই লওঁ কি ধুনীয়া লাগিছে নহয় গৰমত তাতে একদম মানে ফ্ৰেছ লাগি গৈছে খাই পেলাই এইটো দুদিনমান আগতে চিৰিয়েল আনিছিলোঁ কিন্তু ইহঁতে এনেই দিলে খাব একদম নিবিচাৰে সেইকাৰণে ভাবিলোঁ লস্সিৰ লগতে দি দিওঁ ইহঁতৰো পেটত সোমাব বহুত বেছিকৈ পকি গৈছে সেইকাৰণে বাকলিবোৰ এনেই এৰি গৈছে ক্ৰীমৰ পেকেটত যিখিনি পনীয়া ক্ৰীম আহে সেইখিনিও দি দিলোঁ এইবাৰ তেজপুৰ যাওঁতে দেউতাই দুইজনী জীয়েকলৈ দুটা দৈ টেকেলি দি পঠাইছিলে ইমানেই ধুনীয়া দৈখিনি প্ৰয়োজন অনুসৰি মিঠা দিলোঁ আমাৰ আকৌ ইভানে ড্ৰেগন ফ্ৰুট ইমানেই ভাল পায় কিন্তু এপি মাইনাজনী তাৰ সম্পূৰ্ণ ওলোটা বহুত বেয়া পায় তাই ভাগৰখিনি ইয়াতে একেলগে পিচি দিলোঁ আৰু এয়া মোৰ দৈ আৰু ফল মূল দি বনোৱা লস্সি ৰেডি আপোনালোকেও এনেদৰে বেলেগ বেলেগ ফল মূল দি পেলাই বনাই এইবিধ লস্সিৰ জুতি ল'ব পাৰে